আজি আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ এটা নতুন ব্লগ লৈ। আজি লখিমপুৰ জিলা নাৰায়ণপুৰৰ কাৰণে অতি সুখবৰ, আনন্দিত খবৰ। আজি লখিমপুৰ জিলা নাৰায়ণপুৰৰ পৰা দুগৰাকীকৈ ছাত্ৰই ষ্টেণ্ড কৰিবলৈ সক্ষম হয়। এগৰাকী ছাত্ৰীয়ে 3 নম্বৰ পজিশ্যন পায় আৰু আনগৰাকী ছাত্ৰই 6 নম্বৰ পজিশ্যন পায়। এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। 3 নম্বৰ পজিশ্যন পোৱা ছাত্ৰীগৰাকীৰ ঘৰলৈ যাওঁ। এতিয়া আমি পালোহি দেৱীস্মা প্ৰিয়ম বৰাৰ ঘৰত, যি আজি 3 নম্বৰ পজিশ্যন পাবলৈ সক্ষম হৈছিলে। এইটোৱে হ'ল তেখেতৰ ঘৰ। এতিয়া আমি ভিতৰলৈ সোমাই যাম, বাইকখন ছাইডত ৰখাই লওঁ। এগৰাকী হ'ল দেৱীস্মা প্ৰিয়ম বৰা, যি 3 নম্বৰ পজিশ্যন পাবলৈ সক্ষম হৈছে আজি। দেখিছে বিভিন্নজনে সম্বৰ্ধনা জনাই আছে তেখেতক। এয়া পিছলা মণ্ডল কংগ্ৰেছৰ তৰফৰ পৰা সম্বৰ্ধনা জনাইছে দেৱীস্মা প্ৰিয়ম বৰাক। এইখনে হ'ল সেই স্কুলখন যিখনৰ পৰা দেৱীস্মা প্ৰিয়ম বৰা আৰু ৰণুজ্যোতি বৰুৱাই ষ্টেণ্ড কৰিবলৈ সক্ষম হৈছিলে, জ্ঞানজ্যোতি একাডেমী।